বাইকখন মোৰ যোৱা মঙলবাৰে আপোনাৰ 31 তাৰিখ হয়। সেইদিনাখন প্ৰায় ৰাতিপুৱা 7:30 বজাত মই দুলেজান থানা হমিপুৰত বাইক ষ্টেণ্ডৰ ওচৰত বাইকখন পাৰ্ক কৰিছিলোঁ। তাৰপিছত যেতিয়া মই গধূলি ধৰক আপোনাৰ 7:30 বজাত যেতিয়া ডিউটি অফিচৰ টাইম মানে হেকাপ যেতিয়া বাইকখন ওচৰলৈ গ'লোঁ মানে বাইক থোৱা জেগাডোখৰ গ'লোঁ মোৰ বাইকখন দেখা নাপালোঁ মানে তেতিয়া ভাবিলোঁ বাইকখন ক'ত আছে। ওচৰ পৰি ঘূৰি চালোঁ দেখিলোঁ বাইকখন চাইখন নাই আৰু বাইকখন তলত দেখিলোঁ আপোনাৰ বাইকৰ যিডাল মালা লাগিছে কমপ্লিট চিঙা আছে আৰু তলত দুখন ব্ৰেক পৰি আছে। তাৰপিছত সেইটো সন্দেহ হ'ল মোক তেতিয়া সন্দেহ হ'ল চাগে বাইকখন চুৰ হ'ল। চুৰি হোৱাৰ পিছত সেনেকৈ কৰাৰ পিছত মই ওচৰ থানা সমীপতে আপোনাৰ দুজন থানাতে তাত কেছটা থানালৈ গ'লোঁ। থানালৈ গৈ আপোনাৰ অতি ছাৰ লগ কৰিলোঁ। ছাৰে ক'লে তেতিয়ালৈ আপুনি এখন FIR দিব ক'লে FIR দিলোঁ। FIR দিয়া আৰু যিখিনি ক'বলৈ ক'লোঁ আৰু এনেকুৱা এনেকুৱা কথা যে আপোনাৰ ৰাতিপুৱা ইমান টাইমত হ'লোঁ তেতিয়া যেতিয়া আৰু যেতিয়া গধূলি 7:30 বজাত ঘূৰি আহিছোঁ বাইকখন দেখা নাপালোঁ তাৰপিছত যিখিনি কথা উল্লেখ কৰিলোঁ তেওঁৰ ওচৰত তেওঁ কৰাৰ পিছত আৰু ছাৰে কিছু ৰেজিষ্টাৰ কৰিলে। ৰেজিষ্টাৰ কৰাৰ পিছত আৰু ভাবিলোঁ আৰু চুৰিনো বাইকনো ক'ত আৰু ওলাব আৰু তেনেকৈ সেই কৰিলোঁ। তাৰপিছত আজি কি হ'ল আপোনাৰ প্ৰায় আজি সেইদিনা একে টাইমতে আৰু ধৰক 7:30 বজাত মই ডিউটিৰ পৰা ওলাই আহিছোঁ। ওলাই আহি মই আৰু তাত কি হ'ল মই সেই সেইখন শেষ হয় সেই বাইকখন চুৰ হোৱাৰ পিছত মই মানে এখন আকৌ এখন ল'বলগীয়া হ'ল হোমৰ বাইকখন যেনিবা মই হোমৰ পৰা আপডাউন কৰোঁ সদায় ডেইলি। তাৰপিছত আজি কি হ'ল ডিউটিৰ পৰা ওলাই আহি আপোনাৰ টিঙাই ন পাওঁতে টেৰিগোলাৰ ওচৰত তেল ডিপুৰ ওচৰত ভাবিলোঁ কি তেল ডিপুৰ তেলত ভৰাই লওঁচোন বাইকখন চাগে দূৰলৈ যামতো। তাৰপিছত সেনেকৈ তেল ডিপুৰ বাইকখন ঘূৰাওঁতে মেলোতে আপোনাৰ তেল ডিপুৰ সোমাব লৈছোঁ দেখিছোঁ ক'লা ৰঙৰ পালচাৰ বাইকখন দেখি কৰিলোঁ ভাবিলোঁ আৰু বাইকখনটো একে মুখ হেৰুৱা বাইকখন নিচিনাই দেখাইছে পিছফালে যেনিবা নাম্বাৰ প্লেট নাই গোটেইখিনি মানে উলিয়াই পেলাই পিছফালে তাৰপিছত চালোঁ আগফালে ৱাহ বাইকখন নাম্বাৰ প্লেট মোৰ নিচিনাই একেবাৰে মোৰ বাইকখন নাম্বাৰ আছে 23U 221 আগফালে সেইডোখৰে লিখা আছে। তাৰপিছত লগালগ এনেকৈ কৰিলোঁ কৰাৰ পিছত আৰু তেল ডিপু মালিককো ক'লোঁ তেল ডিপু মালিকে আপোনাৰ টেৰিগোলা থানালৈ ফোন কৰিলে। ফোন কৰাৰ পিছত যেনিবা পুলিচ গ'ল পুলিচ যোৱাৰ পিছত সেই দুজন সেই বাইকখন দুজন লৰাইছিলে দুজনে সেই তেল তেল ভৰাইছিলে সেই দুজন লৰাত ধৰিলে ধৰাৰ পিছতে দুজন ল'ৰাক থানা পুলিচতে গৈ মেলি ইয়ালৈ আনিলে ইয়ালৈ আনি সোধা পিছত কৰাৰ পিছতে ল'ৰাক ইয়াত ধৰি থ'লে এতিয়া এতিয়া সেইখন এতিয়া চাই সেইটি বাইকখন চালিও চালে ইঞ্জিন নাম্বাৰ চিঞ্জিন চব চালে তাৰপিছত শেষত অনুসন্ধান ওলালে বাইকখন মোৰে হয় নিশ্চয় এতিয়া অৱস্থা পুলিচে ল'ব এইটো দিনৰ প্ৰায় 4:30 বজাত আমাৰ চোৰচৰ পৰা আমি খবৰ পাইছিলোঁ দুজন বাইক চোৰে আপোনাৰ যোনটো চুৰি কৰা বাইকটো লৈ মেলি আপোনাৰ ডিৱাৰী বুলি পেট্ৰল পাম্পত তেল ভৰাই থাকে আৰু চোৰচৰ পৰা খবৰ পোৱাৰ পিছত আমি লগে লগে মই থানা ষ্টাফৰ লগত তালৈকে যাওঁ ঘটনাস্থলীকে যাওঁ গৈ মেলি তেওঁলোকক আমি হাতে ধৰাৰ লগতে চুৰি হোৱা বাইকখনো উদ্ধাৰ কৰোঁ আৰু চুৰি হোৱা বাইকখনৰ সংক্ৰান্তে আগতে আপোনাৰ দুনিয়াজান থানাত কেছ ৰেজিষ্টাৰ হৈ আছে আৰু তেওঁলোকক আমি কৰায়ত্ব কৰোঁ দুজন যুৱকক আৰু তেওঁলোকৰ নাম এজনৰ কৃষ্ণ মুৰাৰী আৰু আনজন যতীন মুৰাৰী হয় ঘৰ ক'ত তেওঁলোকৰ এজনৰ ঘৰ দুলিয়াজান মধুঠি আৰু আনজনৰ ঘৰ টেঙাখাটৰ আটিমুণ্ডা বুলি জানিব পৰা গৈছে আৰু তেওঁলোকক আমি দুলিয়াজানত উক্তঘটনাৰ সংক্ৰান্তে যি গোচৰ ৰুজু হৈ আছে সেই সংক্ৰান্তে তেওঁলোকক আমি দুলিয়াজান থানাত চমজাই দিম আৰু বাকীখিনি কাম দুলিয়াজান থানাই চাব।